ভাই বিজয় দাদা বৈকুণ্ঠৰ পাৰিষদ আমি দুয়ো জয় আৰু বিজয় যিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰক যক্ষ ৰক্ষ আৰু মানৱ দানৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ চৰণ বন্দনা আমি দুয়োৱে নিতে নিতে কৰিব পাৰিছোঁ কোৱা দাদা আমাৰ নিচিনা ভাগ্যৱান আছে জানো কোনোৱেই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা ভাই বিজয় আমার নিষ্ঠা ভাগ্যবান নাই কোনোৱে বিশ্ব ব্ৰহ্মাণ্ড তথাপিতো দাদা মোৰ নহয় ৰলা কিয় কিবা হেতু দেখো তোমাৰ আজি বিষাদিত বদন ভাই বিজয় দাদা পৰা নাই বুজিব একোকে কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই কয় যেন সৌ সুদূৰৰ পৰা শেষ হ'ব তহঁতৰ সুখৰ জীৱন এই পৰিহৰি বৈকুণ্ঠ নিবাস ভুঞ্জিব লাগিব দুয়ো যন্ত্ৰণা অশেষ দাদা মিছাতেই নহবা চঞ্চল দেৱতাৰ আশীৰ্বাদ হিৰে তুলি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মাৰ কৃপাময়ৰ চৰণ ছায়াত তেনেস্থলত অভাৱতে কিয় তুমি চিন্তাম্বিত হৈ অমংগলৰ কৰিছা কামনা বন্ধু গোবিন্দ কোনোবাই সুমধুৰ হৰিনাম গাই গাই আমাৰ এইফালে আহিব ধৰিছে যে কি নহক লাগে দুৱাৰে লভিব এবে হৰি দৰ্শন এই অনন্ত চন্দ্ৰময় বিশ্বমত বাৰে বাৰে আমি জন্ম ব্যাঘাত কোনটো মালো কাৰ অনুমতি লৈ বেগিছাই বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানস পুত্ৰ মোৰ নাম হনক সনন্দ সনাতন আৰু সনত কুমাৰ প্ৰভু দৰ্শনৰ বাবে আহিছো আমি সেয়েহে নিজকে ব্ৰাহ্মণ বুলি নগনি একোকে প্ৰৱেশিছাই বৈকুণ্ঠপুৰীত শুনা বৈকুণ্ঠৰ দুৱাৰপাল আমি প্ৰভুৰ বিনা অনুমতিত দুৱাৰ এৰি দিয়া নহ'ব হে দুৱাৰক্ষী শুনিছো অমায়া হেনো বৈকুণ্ঠপুৰী য'ত নাই লোভ মোহ কাম কুট আদি তোমালোকৰ আচৰণে আমাক দোষী কৰিছে যুক্তি তৰ্ক লোহে স্থানে যদি আমাৰ কথা শুনা তুৰন্তে দূৰ হৈ যোৱা এই স্থানৰ পৰা নহ'লে এই বেত্ৰাঘাতে পৰিস্থিতি কৰিম বিকল এনেদৰে উলংগ ব্ৰাহ্মণৰ বাবে এই বৈকুণ্ঠপুৰী দুৱাৰ বন্ধ সদানন্দ
হে মুনিগণ আমি কি মহা ভুল করিলু ক্ষমা করা সিদ্ধগণ ক্ষমা করা আমাক ক্ষমা করা মুনিগণ ধরু আরে ক্ষমা করা আরে দুঃখ করিলু অজ্ঞান আরে দুঃখ করিলু অজ্ঞান নিজ কর্ম দুখে আমি উপযুক্ত শাস্তি হীর পাতি লব লগা হল কৰ ক্যাৰ মুক্তি বিধান দিয়ক আশীৰ্বাদ যেতিয়াই জন্ম গ্ৰহণ কৰো প্ৰভুৰ নাম যেন হৃদয়ত থাকে জয় আৰু বিজয় মুনিগণ বাৰবাৰ তোমালোক নিশ্চয় প্ৰভু নামে পাবা পৰিতা তোমালোকক অভিনন্দী অনুনদে ধৰিছে হৃদয় প্ৰভু দৰ্শনৰ বাবে আহি আমিও মহাপাপ লিপ্ত হলো নকৰা আক্ষেপ সিদ্ধগণ অপৰিৰি দুই দুৱৰীক উচিত শাস্তি তোমালোকে কৰিলা প্ৰদান ৰামায় চৰণ দৰ্শন যাৰ কঙাল ভিক্ষুক আমি আমাৰ সন্মুখত হলা মুক্তিমান আমাৰ প্ৰণিবাদ গ্ৰহণ কৰক হে প্ৰভু আপোনাৰ দৰ্শন হেতু উধৰ বশৱৰ্তী হৈ জয় আৰু বিজয়ক সাধিলো অন্য আমাৰে ঘূৰণীয়া প্ৰতিফল কিদৰে পাম প্ৰভু সিদ্ধগণ মনত নানিবা ফলবু সংশয় অভিমানী সেৱকক দৰ্পচূন্য কৰাবৰ হেতু অভিশাপ দিয়ালো মই নিজে কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব কোন দুয়ো এই স্থানলৈ কিন্তু সিদ্ধগণ মোৰ এটি অনুৰোধ ৰাখিবলৈ তোমালোকে জয় আৰু বিজয়ক যেন সাপ মুক্ত কৰক হে হৰি দিনৰ দয়ানিধি আপুনি এই দয়াসাগৰ তথাপি আমাৰ পৰা দয়া বিচাৰি কিয় চালনা কৰিছে প্ৰভু সেই সিদ্ধগণ মনত নানিবা অলপো সংশয় যোৱা যোৱা এবে সকলোটি নিজ স্থানলৈ ভাল প্ৰভু নাৰায়ণ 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 পতিত পাৱন তুমি প্ৰসাদ তুমি বিষ্ণু
জয় আৰু বিজয় প্রভু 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 দাদা প্রভু প্রভু জয় আৰু বিজয় প্রভু মনত নানিবা হলব সংশয় জন্মলভী অসুৰৰ বংশত ত্ৰিভুৱন কৰিবা শাসন যার দর্শন বিনে প্রলকে প্রলয় দেখু মিত্রভাবে হাত জনম হাকিম কেনে কই প্রভু শত্রুভাবে জন্ম লম ব্রহ্মাণ্ডৰ ভিতরে জয় প্রভু আৰু বিজয় প্রভু ব্ৰহ্মসব কদাপিও নকৰো লংঘন এবাৰ এবাৰ কৰি জন্মলভী তিনিবাৰ প্রভু দেৱদ্ৰোহী প্রভু বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ প্রভু যেতিয়াই বৈষ্ণৱটো কৰিবা আচৰণ তেতিয়াই দেখা দিম প্ৰতিদ্বন্দ্বীৰ প্রভু জয় আৰু বিজয় প্রভু এতিয়া যোৱা তোমালোকে এই বৈকুণ্ঠৰ পৰা প্রভু কাশ্যপ ঔৰখত প্রভু প্ৰথমে জন্ম লবা দেতিৰ গৰ্ভ প্রভু কাশ্যপ ঔৰখত প্রভু প্ৰথমে জন্ম লবা দেতিৰ গৰ্ভ কাশ্যপ ঔৰখত প্ৰথমে জন্ম লবা দেতিৰ গৰ্ভ কাশ্যপ ঔৰখত প্ৰথমে জন্ম লবা দেতিৰ গৰ্ভ কাশ্যপ ঔৰখত প্ৰথমে জন্ম ল'বা তোমালোকে দেতিৰ গৰ্ভত